নমস্কার, মই হিৰণময়, আপুনি চাই আছে দ্য অপিনিয়ন। সংগীত শিল্পী, সুৰকাৰ, বিপ্লৱী, ভাৰতীয় গণনাট্য সংঘৰ অসম শাখাৰ প্ৰথম সম্পাদক হেমাংগ বিশ্বাসৰ মৃত্যুদিন আজি। বিপ্লৱী গণশিল্পীজনক স্মৰণ কৰি আমি আজি এই প্ৰতিবেদন প্ৰস্তুত কৰিছোঁ। হেমাংগ বিশ্বাসৰ জন্ম হৈছিল 1912 চনৰ 14 ডিচেম্বৰত বৰ্তমান বাংলাদেশৰ চিলেট জিলাৰ মিৰাখীত। হবিগঞ্জ হাইস্কুলৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ পাছত শ্ৰীহত্ত মুৰাৰীচাট কলেজত নামভৰ্তি কৰে। কলেজত থকা অৱস্থাতেই তেখেতে দেশৰ স্বাধীনতা আন্দোলনত অংশগ্ৰহণ কৰে। 1932 চনত তেখেতে কমিউনিষ্ট পাৰ্টিৰ সংস্পৰ্শলৈ আহে। ইয়াৰ পাছত 1935 চনত তেওঁ কাৰাবন্দী হ'ব লগা হয়। কাৰাবন্দীত্বৰ অৱস্থাতে যক্ষ্মা ৰোগত আক্ৰান্ত হৈ যাদৱপুৰ হস্পিটেলত চিকিৎসাধীন হয়। ৰোগত মৃত্যু হ'ব বুলি ভাবি ব্ৰিটিছ চৰকাৰে তেখেতক বন্দী অৱস্থাৰ পৰা মুক্তি দিয়ে। পিছে জেলৰ পৰা মুক্তি লাভ কৰি হেমাংগ বিশ্বাস কৰ্মাত সুস্থ হৈ উঠে। 1942 চনত বাংলাৰ প্ৰগতিশীল লেখক শিল্পীসকলৰ আমন্ত্ৰণত প্ৰথম কলিকতালৈ আহে সংগীত পৰিৱেশন কৰিবলৈ। স্বাধীনতাৰ আগত ভাৰতীয় গণনাট্য সংঘৰ সুৰকাৰসকলৰ ভিতৰত হেমাংগ বিশ্বাস আছিল প্ৰধান। 1943 চনত জ্যোতিপ্ৰসাদ আগৰৱালাৰ সহযোগত হেমাংগ বিশ্বাসে চিলেট জিলাত ভাৰতীয় গণনাট্য সংঘ গঠন কৰে। সেই সময়ত তেখেতৰ বহুকেইটা গান বাংলা তথা অসমত খুব প্ৰচলিত হৈছিল। অসমত তেখেতৰ সহযোগী আছিল বিনোদ বিহাৰী চক্ৰৱৰ্তী, সাহিত্যিক অশোক বিজয় ৰাহা, চেতাৰ বাদক কুমুদ গোস্বামী আদি। 1948 চনত তেলেংগানা আন্দোলনৰ সময়ত পুনৰ গ্ৰেপ্তাৰ হৈ 3 বছৰ কাৰাবাস খাটে। 1956 চনত চিকিৎসাৰ কাৰণে চীনলৈ গৈ প্ৰায় 2.5 বছৰ চীনৰ সাংস্কৃতিক আন্দোলনক ওচৰৰ পৰা হৃদয়ংগম কৰিবলৈ সুবিধা পায়। চীনত থকা কালতেই তেখেতে চীনা ভাষাও শিকে। তেখেতে দুবাৰকৈ চীন ভ্ৰমণ কৰি চীনা ভাষাটো হেমাংগ বিশ্বাসে অনেক গান ৰচনা কৰিছিল। চীন ভাৰত মৈত্ৰীৰ ক্ষেত্ৰতো হেমাংগ বিশ্বাসৰ ভূমিকা আছিল উল্লেখযোগ্য। 1971 চনত মাছ ছিংগাৰ নামেৰে এটা নিজৰ দল গঠন কৰি জীৱনৰ শেষ বয়সতো গাঁৱে ভূঞে গান গাই ফুৰিছিল। কল্লোল, তীৰ, লাল লণ্ঠন আদি নাটকত চীনা সুৰ প্ৰয়োগ কৰি ভূয়সী প্ৰশংসা লাভ কৰিছিল। এজন সৃজনশীল সুৰকাৰ হিচাপে জনগণৰ জীৱনক সুৰেৰে গানত ধাৰণ কৰিছিল। লোকসংগীতৰ প্ৰতি তীব্ৰ অনুৰক্ত আছিল হেমাংগ বিশ্বাস। সেই সুৰৰ দ্বাৰাই বিলাইছিল শ্ৰেণী সংগ্ৰামৰ বাণী। শোষিত নিষ্পেষিতসকলৰ দুখ দুৰ্দশাৰ কথা অনুধাৱন কৰাৰ উপৰিও অসমত বসবাস কৰা বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত ঐক্য সম্প্ৰীতিৰ বান্ধোন শক্তিশালী কৰাৰ লক্ষ্যত সৃষ্টি হৈছিল হেমাংগ বিশ্বাসৰ সংগীত। মূলতঃ লোকসংগীতক কেন্দ্ৰ কৰি গণসংগীত সৃষ্টিৰ ক্ষেত্ৰত হেমাংগ বিশ্বাসৰ অৱদান আছিল উল্লেখযোগ্য। শ্ৰমিক কৃষকৰ জীৱনৰ শ্ৰম ঘামৰ পৰা তেখেতে আহৰণ কৰিছিল গানৰ মূল সম্পদ। তেখেতে নিজেই কৈছিল, মই কৃষক আন্দোলনৰ লগত জড়িত আছিলোঁ। লেখক শিল্পী হিচাপে তেওঁ কমিউনিষ্ট পাৰ্টিত যোগদান কৰা নাই। গান লিখিছোঁ কৃষক আন্দোলনৰ পৰা প্ৰেৰণা পাই, এই আন্দোলনক আৰু বেছি উজ্জীৱিত কৰাৰ কাৰণেহে। লগতে কৈছিল, মোৰ বেছিভাগ গানৰ সুৰ উৎপাদনকাৰী শ্ৰমজীৱী জনগণৰ সৃষ্টি। মোৰ গান অকল মোৰ সৃষ্টি নহয়, সেয়া হ'ল আন্দোলনৰ সৃষ্টি। তেখেতৰ নিজৰ গোটটোৰ হৈ গাঁৱে ভূঞে গীত পৰিৱেশন কৰোঁতে সদায়ে অসমৰ বনগীত, বিহুগীত পৰিৱেশন কৰিছিল। ভাৰতৰ সাংস্কৃতিক আন্দোলনৰ আগভাগ লোৱা ভাৰতীয় গণনাট্য সংঘৰ অসম শাখাৰ প্ৰতিষ্ঠাপক সম্পাদক হিচাপে 1947 চনত দায়িত্বভাৰ গ্ৰহণ কৰে হেমাংগ বিশ্বাসে। একেলগে সভাপতি হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰিছিল জ্যোতিপ্ৰসাদ আগৰৱালাই। IPTAৰ দ্বিতীয়জন সভাপতি আছিল বিষ্ণুপ্ৰসাদ ৰাভা। সেইবাৰো সম্পাদকৰ দায়িত্ব চমজি লৈছিল গণশিল্পী হেমাংগ বিশ্বাসে। তাৰ পাছতে আৰম্ভ হৈছিল অসমত এক নব্য সাংস্কৃতিক জাগৰণৰ, যাক ইউৰোপৰ জাগৰণৰ লগত তুলনা কৰিব পাৰি। হেমাংগ বিশ্বাস সাংস্কৃতিক চেতনাৰ অমল সুবাস নামৰ কিতাপখনত লিখক ফটিক বৰাই তেখেতৰ পাতনিত উল্লেখ কৰিছে যে হেমাংগ বিশ্বাস এনে এজন মানুহ যিজনে চিলেটৰ বঙালী হৈও অসমীয়া ভাষা, কৃষ্টি আৰু সংস্কৃতিৰ ৰূপটো সংৰক্ষিত কৰিবলৈ আন বহুতৰ লগত আৰু অকলেও মনে প্ৰাণে চেষ্টা কৰি গ'ল। যিজনে জ্যোতিপ্ৰসাদ আগৰৱালা, বিষ্ণুপ্ৰসাদ ৰাভা, ভূপেন হাজৰিকা, নৰহৰি বুঢ়া ভকত, মঘাই ওজা, ব্ৰজেন বৰুৱা, ৰমেন বৰুৱা, আব্দুল মালিক, দিলীপ শৰ্মা, কুলধৰ চলিহা, প্ৰফুল্ল বৰুৱাকে আদি কৰি বহুতো প্ৰতিভাশালী আৰু একনিষ্ঠ লিখক শিল্পীক গোট খুৱাই একেলগে অসমৰ জনসংস্কৃতিক
প্ৰচাৰ কৰি উন্নতি সাধনৰ বাবে কাম কৰিবলৈ এখন মঞ্চলৈ উলিয়াই আনিছিল। এই শিল্পীসকলৰ উমৈহতীয়া প্ৰচেষ্টাত অসমত আৰম্ভ হয় সংস্কৃতিৰ এক নতুন ধাৰা। খাটিখোৱা মানুহৰ জীৱন যাত্ৰাক বাস্তৱ ৰূপ, সুখকৰ নিষ্ঠুৰ চৰিত্ৰ, শ্ৰমজীৱী জনতাৰ কঠোৰ সংগ্ৰামৰ প্ৰতিচ্ছবিৰ গীত, নৃত্য আৰু নাটকৰ যোগেৰে প্ৰকাশ কৰা হয়। এই উত্তৰণৰ মূল সূতা হিচাপে অৱশ্যে নাম ল'ব লাগিব মাটি আৰু মানুহৰ শিল্পী হেমাংগ বিশ্বাসৰ, যিজন আছিল অসমত গণনাট্য সংঘৰ প্ৰধান চালিকা শক্তি। হেমাংগ বিশ্বাসে গণনাট্য সংঘৰ তৃতীয় প্ৰাদেশিক সন্মিলনৰ প্ৰতিবেদনত উল্লেখ কৰিছিল যে আধুনিকতাৰ নামত এহাদি সুৰ জগতত অসুৰৰ উৎপাত চলিছিল। বিজতৰীয়া ভেজাল সুৰে পৰিৱেশ বিকৃত কৰি তুলিছিল। আনহাতে পুৰণি কৃষ্টি ৰক্ষাৰ নামত নতুন প্ৰগতিশীল চিন্তাধাৰাক উপলুঙা কৰা হৈছিল। এই দুই সমাজৰ অগ্ৰগতি বিৰোধী ধাৰাক সলনি কৰি অসমৰ সুৰ জগতলৈ নতুন প্ৰাণ প্ৰৱাহ আনে গণনাট্য সংঘই। তেখেতৰ এই মন্তব্যৰ প্ৰাসংগিকতা আজিও একেই আছে। তেওঁ শিল্পী হৈ উঠাৰ ইতিহাস নিজে বৰ্ণনা কৰিছে এইদৰে। আমি পাৰ্টিত আহিছিলোঁ গান গোৱাৰ কাৰণে নহয়, বিপ্লৱ কৰাৰ কাৰণেহে। বিপ্লৱ কৰাৰ কাৰণে অহস্ত্ৰ বাহিনীৰ দৰে সাংস্কৃতিক বাহিনীৰো যে সমানেই প্ৰয়োজন, সেই কথা পাৰ্টিত যোগ দিয়াৰ সময়ত তেওঁৰ বোধগম্য হোৱা নাছিল। কিন্তু তেওঁৰ অসুখৰ সময়ত যেতিয়া দলৰ নেতাই তেওঁক গাঁৱে ভূঞে পথাৰে সমাৰে ঘূৰি ফুৰাৰ সলনি গান লিখাৰ কথা সোঁৱৰাই দিছিল, তেতিয়া তেওঁ দুখ পাইছিল। পিছে গান লিখাৰ পিছত যেতিয়া তেওঁ দেখিলে যে তেওঁৰ গানবিলাক শ্ৰমিক কৃষকে হৃদয়ৰ পৰা আদৰি লৈছে, তেতিয়া তেওঁ উৎসাহিত হৈ পৰে সুখিত নিষ্পেষিত হৈ যুঁজ চলাই যোৱাৰ বাবে। আদৰ্শক খামুচি ধৰি থকা প্ৰকৃত মাৰ্ক্সবাদী হেমাংগ বিশ্বাসে কেতিয়াও আপোচ কৰা নাছিল। সমাজ পৰিৱৰ্তনৰ স্বাৰ্থত শোষণহীন শ্ৰেণীহীন সমাজ এখনৰ বাবে যুঁজ দি গৈছিল। অসমৰ মাটিৰ সুৰক প্ৰতিবাদী সুৰলৈ ৰূপান্তৰ কৰিব পৰা শিল্পী আছিল হেমাংগ বিশ্বাস। শ্বিলং ৰোডতে দেখিবা ৰাইজ, মিনিষ্টাৰৰ মাটি, এনেধৰণৰ গীতৰ মাজেৰেই হেমাংগ বিশ্বাসে ৰাজনীতিকৰ স্বৰূপ উদঙাই দিছিল। অসমৰ গাঁৱে ভূঞে ঘূৰি অসমীয়া লোকগীতৰ উপাদানসমূহ সংগ্ৰহ কৰি ফুৰিছিল। মঘাই উজাৰ দৰে শিল্পীক আৱিষ্কাৰ কৰি জগত সভালৈ লৈ গৈছিল। 1955 চনত হেমাংগ বিশ্বাসৰ নেতৃত্বত ভাৰতীয় সংস্কৃতিৰ বৈচিত্ৰ্যৰ মাজত ঐক্য স্থাপনৰ মূল মন্ত্ৰৰে ভাৰতীয় গণনাট্য সংঘই যি সাংস্কৃতিক কাৰ্যসূচী ৰূপায়ণ কৰিছিল তাত মঘাই উজাই বিশিষ্ট স্থান লাভ কৰিবলৈ সক্ষম হৈছিল। কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা গণনাট্য সংঘৰ সভাপতি থকাৰ সময়ত মঘাই উজাই উপসভাপতি নিৰ্বাচিত হৈছিল। সেই সকলোখিনি সম্ভৱ হৈছিল হেমাংগ বিশ্বাসৰ প্ৰচেষ্টা। ইয়াৰ ফলশ্ৰুতিত মঘাই উজাৰ লগতে অসমৰ ঢুলীয়া কৃষ্টিলৈ সৰ্বভাৰতীয় স্বীকৃতি আহিছিল। সেয়া আছিল অসমীয়াৰ কাৰণে অপ্ৰত্যাশিত সৌভাগ্য। ইয়াৰ সৰবাহ স্বীকৃতি আছিল গণশিল্পী হেমাংগ বিশ্বাসৰ। 1960 চনত যেতিয়া অসমত ৰাজ্য ভাষাৰ বিষয়ত অসমজুৰি অসমীয়া আৰু বাংলা ভাষীৰ মাজত ভুল বুজাবুজিৰ সৃষ্টি হৈছিল, সেই সময়ত গঢ়ি উঠা ভাতৃঘাতি সংঘৰ্ষৰ জুইকুৰা নিৰ্বাপন কৰাৰ লগতে ভাষা আন্দোলনে বঙালী আৰু অসমীয়াৰ মাজত বিনষ্ট কৰা বন্ধুত্বৰ সম্পৰ্ক পুনৰ প্ৰতিষ্ঠাৰ বাবে হেমাংগ বিশ্বাসে গণনাট্যৰ বেনাৰত এক সাংস্কৃতিক বাহিনী উলিয়াইছিল। ইয়াত পৰিৱেশন কৰিবৰ বাবে ভূপেন হাজৰিকাৰ লগত যুটীয়াভাৱে লিখি উলিয়াইছিল হাৰাধন ৰংমনৰ কথা বোলা ঐতিহাসিক সেই গীতটি। হাৰাধনৰূপী হেমাংগ বিশ্বাস আৰু ৰংমনৰূপী ভূপেন হাজৰিকাই কণ্ঠত কণ্ঠ মিলাই অসমৰ বিভিন্ন ঠাইত দুয়োটা ভাষীৰ লোকৰ মাজত মিলনৰ হেতু বন্ধাৰ প্ৰয়াস কৰিছিল। শিল্পীৰ আত্ম উপলব্ধিয়ে এই ক্ষেত্ৰত দায়িত্ব গ্ৰহণৰ বাবে উজ্জীৱিত কৰি তুলিছিল বিশ্বাসক আৰু কৈছিল, বঙালী হ'লেও অসমৰ গণসংস্কৃতি আন্দোলনত মই অসমীয়া জনসাধাৰণৰ আস্থা আৰু মৰম অৰ্জন কৰিব পাৰিছিলোঁ। অসমৰ পৰা গৈ কলকাতাত থাকিবলৈ লোৱাৰ পিছতো তেওঁৰ মন সদায় অসমৰ প্ৰতি ঢাপলি মেলিছিল। অসমৰ আৰ্থসামাজিক পৰিস্থিতিৰ খবৰ সদায় ৰাখিছিল। অসম আন্দোলনৰ ফলশ্ৰুতিত ৰাজনৈতিক পৰিস্থিতি যেতিয়া অস্থিৰ হৈ পৰিছিল, তেতিয়া 60 চনত লোৱা উদ্যোগৰ দৰেই আন্দোলনৰ ফলত উদ্ভৱ হোৱা বিভেদকামী চিন্তাৰ জুই নিৰ্বাপিত কৰিবলৈ হেমাংগ বিশ্বাস আহিছিল অসমলৈ। 1987 চনৰ 22 নৱেম্বৰত অৰ্থাৎ আজিৰ দিনটোতে মৃত্যুবৰণ কৰা, বঙালী হৈ জন্মগ্ৰহণ কৰি অসমীয়া সমাজ জীৱনৰ লগত জিন যোৱা অসমীয়া খাটিখোৱা মানুহৰ বাবে, অসমীয়া সংস্কৃতিৰ প্ৰচাৰ আৰু প্ৰসাৰৰ বাবে শ্ৰমিক কৃষকৰ হৈ যুঁজ দিয়া হেমাংগ বিশ্বাস আজিও নমস্য ব্যক্তি।
হেমাংগ বিশ্বাসৰ সৃষ্টিৰ মূল বিষয় আছিল জনগণ। সেইজনা মহান ব্যক্তিক স্মৰণ কৰি আজি এই প্ৰতিবেদনৰ শেষত হেমাংগ বিশ্বাসৰ বিখ্যাত এটা কবিতা আপোনালোকক কিয়দাংশ শুনাব বিচাৰিছোঁ। কবিতাৰ শিৰোনাম কুলখুৰাৰ চোতাল। কবি হেমাংগ বিশ্বাস। আবৃত্তি বৰ্ণালী কলিতা চহৰীয়া। জোনাক কুঁৱলি ঘেৰা বেলতলা পথাৰৰ ৰাতিৰ ধানশ্ৰী পাৰ হৈ লাহে লাহে গৈ পালোঁ নিকা ফৰকাল কুলখুৰাৰ চোতাল। এই চোতালত কৃষি বিপ্লৱৰ মন্ত্ৰণা, খুৰা তাৰেই সভাপতি। এন্ধাৰ জুপুৰিত লেমৰ ধিমি ধামাক পোহৰত সুধিলোঁ, খুৰা এতিয়া কেনে পাইছা? এটি ক্ষীণ আঙুলিৰে ডিঙিত চেপা দি উলিয়াইছিল মাথো, এষাৰ অস্পষ্ট মাত, বৰ কষ্ট কমৰেড, যুগে যুগে সুখীতৰ কষ্ট পান কৰি নীলকণ্ঠ খুৰা, যুগে যুগে বহুমাতাৰ গৰ্ভ বিদাৰি লক্ষ্মী উলিয়াই খুৰা হ'ল বহুমতাৰী। নাঙলৰ শিৰলোত মানিকী মাধুৰী কাব্য, যুগে যুগে ৰচি মহাকবি খুৰা, বাৰে বাৰে সুশকৰ পাল খেদি বীৰ বহুমাতাৰী ৰণক্লান্ত আজি। কুলখুৰা নাই, বাতৰি কাকতত খবৰ নোলাল, আজিৰ বাতৰিত শিৰোনামা নাপায় খুৰাই। কুলখুৰা সপ্তাহৰ মানুহ যে নহয়, নহয় বছৰৰ, কুলখুৰা শত শতিকাৰ। কমৰেড বহুমাতাৰী বাতৰি নহয়, ইতিহাস।